হয়, আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি সমগ্র অসমত প্ৰতিখন জিলা ছাত্ৰ সন্থাই বিদ্যালয় পৰিদৰ্শকৰ জৰিয়তে অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেগুলৈ আমি মেমৰেণ্ডাম প্ৰদান কৰিছোঁ। আসলে আমি অভিযোগ পোৱা মতে বিভিন্ন বিদ্যালয়ত এতিয়ালৈকে পাঠ্যপুথিৰ যোগান ধৰিবলৈ সক্ষম হোৱা নাই এইখন চৰকাৰে, য'ত এবছৰৰ পাঠ্যক্ৰম ইতিমধ্যে দুমাহ উকলি গ'ল। এতিয়া আঠ মাহত ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে কেনেকৈ নিজৰ চিলেবাছটো সম্পূৰ্ণ কৰিব, এই গোটেই বিষয়টোলৈ ছাত্ৰ ছাত্ৰীসকল অভিভাৱকসকল শংকিত হৈছে, তেখেতসকলে উদ্বিগ্নতা প্ৰকাশ কৰিছে আৰু এই গোটেই বিষয়টোৱে এইটোৱে প্ৰমাণ কৰিছে বা এইটোৱে প্ৰতিফলিত কৰিছে, এই শিক্ষা বিভাগটো এটা ফুপুলা শিক্ষা বিভাগ আৰু এগৰাকী পুতলা শিক্ষামন্ত্ৰীয়ে এই গোটেই বিভাগটো চলাই আছে। গতিকে আমি অনতিবলমে বিদ্যালয়সমূহত পাঠ্যপুথিৰ যোগান ধৰিবলৈ আমি দাবী জনাইছোঁ আৰু অতি শীঘ্ৰে পাঠ্যপুথিৰ যোগান ধৰি ছাত্ৰ ছাত্ৰীসকলৰ যি সমস্যা আৰু সুৰক্ষিত ভৱিষ্যত ৰক্ষা কৰিবলৈ আমি বিনম্ৰতাৰে বিদ্যালয় পৰিদৰ্শকৰ ওচৰত গোহাৰি জনাই আমি তেখেতলৈ দাবী প্ৰদান কৰিছোঁ। একচুৱেলি মই গোটেই ডিষ্ট্ৰিক্টটো মই চোৱা নাই, মানে এতিয়াৰ এই ডেটত মই কিবা ওদালগুৰি আৰু আইএছটো চাই আছোঁ। যোৱাকালি মই ওদালগুৰিত মই যাব পৰা নাছিলোঁ, মই কোকৰাঝাৰতে আছিলোঁ আৰু আমাৰ যোৱাকালি মানে এটা গুগল মিট আছিলে ষ্টেটৰ লগত। তেতিয়া তেওঁলোকে কৈছিলে যে আমাৰ যদি কিবা চৰ্টেজ আছে তেওঁলোকে ইমিডিয়েটলি দিব লাগে আৰু এই হিচাপত কিন্তু আমি আলোচনা কৰিছোঁ যে আমাৰ তাত এতিয়া আমি যদি ৰেচনেলাইজ কৰোঁ তাৰমানে কোনোবা স্কুলত সেইটো অলপ বেছি গৈছে আৰু ক'ৰবাত সেইটো মানে অলপ মানে কম আছে, গতিকে সেইটো আমি ৰেচনেলাইজ কৰিবলৈ গৈ আছোঁ দুইদিন বা তিনিদিনৰ ভিতৰতে। কিন্তু আমি এতিয়া জাষ্ট প্ৰিলিমিনাৰী চাওঁতে আমি দেখিছোঁ যে আমাৰ তাত ইমান শ্বৰ্টেজ হ'ব নালাগে, ইমান শ্বৰ্টেজ হ'ব নালাগে। গতিকে সেইখিনি ইতিমধ্যে আমি দিছোঁ যে এৰাউণ্ড 300 3000 আমাৰ শ্বৰ্টেজ হোৱা বুলি কৈছে, গতিকে সেইটো আমি ইমিডিয়েটলি দিছোঁ। কিন্তু আমি আমাৰ বিঅ'বিলাকৰ লগতো ইতিমধ্যে আমাৰ ডিপিঅ' টিটি তেখেতে মানে চাব দিছিলোঁ বস্তুটো, তেওঁলোকে আলোচনা কৰিছে যে আমি ৰেচনেলাইজটো আমি কালি পৰহিৰ ভিতৰতে আমি কৰি দিম আৰু হয়তো আমি তিনিদিনৰ ভিতৰত আমি একজেক্ট আমি ফিগাৰটো পাওঁ। তথাপি আমাৰ এটা টেণ্টেটিভ আমি হিচাপ কৰিছোঁ ইয়াৰে 3000 আমাৰ শ্বৰ্ট হৈ আছে, বাকী ইমান হোৱা নাই, বড়ো মিডিয়াম হওক বা অসমীয়া মিডিয়াম হওক। আৰু ওদালগুৰি ডিষ্ট্ৰিক্টতো মই যোৱাকালি যদিওবা যাব পৰা নাছিলোঁ, মই আমাৰ ডিপিঅ' টিটিৰ লগত মই আলোচনা কৰিছোঁ, তো ওদালগুৰি ডিষ্ট্ৰিক্টতো আমাৰ ইমান শ্বৰ্টেজ হোৱা নাই, খুব একদম মানে মাইনৰ আৰু আমি ৰেচনেলাইজ সেইটো আমি কৰি আছোঁ তাত। গতিকে বাকী ডিষ্ট্ৰিক্টো মই অৱশ্যে মই সোধা নাই এতিয়ালৈকে, যিহেতুকে মই আই এছ হিচাপত মানে কাম কৰি আছোঁ দুটা ডিষ্ট্ৰিক্টত আৰু ডাইৰেক্টৰ হিচাপত যদিও আই চি হিচাপত আছোঁ, কিন্তু এই দুটাৰ মানে মই ইমান গম নাপালোঁ। মই হয়তো অলপ পিছত মই সিহঁতকো সুধিম যে কিমান শ্বৰ্টেজ হৈ আছে তেওঁলোকৰ। সমস্যাটো কি আমাৰ ওপৰতে হয়তো নিৰ্ভৰ কৰিব ডেফিনেটলি, কাৰণ তেওঁলোকে বিচাৰি আছে যে আমাক মানে কিমান শ্বৰ্টেজ হৈছে ক্লাছ ৱাইজ বা মিডিয়াম ৱাইজ, সেইটো আমাক দিব লাগে, ইতিমধ্যে দিয়া হৈছে, যোৱাকালিয়ে দিব লাগিছিল আৰু হয়তো নিশ্চয়কৈ আজি চবেই দিছে আমাৰ ভিতৰত, মই এতিয়া খবৰটো লৈ লওঁ। গতিকে আমাৰ দিয়াৰ পিছত তেওঁলোকে নিশ্চয়কৈ মানে ইমিডিয়েটলি আমাক মানে টেক্সটবুকটো প্ৰদান কৰিব।